হ্যালো স্টুডেন্টস, আজি লৈ আহিছোঁ এখন এছে, যাৰ নাম হৈছে কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ। ইয়াৰ অৰ্থ হৈছে বন্যপ্ৰাণী সংৰক্ষণ। এতিয়া ইয়াত ইন্ট্ৰডাকশ্যনত কি কৈছে যে ৱাইল্ড লাইফ কনষ্টিটিউটছ দ্য এনিমেলছ বাৰ্ডছ ইনচেক্টছ এটচেট্ৰা। যে আমাৰ ৱাইল্ড লাইফটো কিহেৰে গঠিত বুলি কৈছে, এনিমেলছ বাৰ্ডছ ইনচেক্টছ ইত্যাদিৰ দ্বাৰা, ডেট আৰ ফাউণ্ড ইন দেয়াৰ নেচাৰেল হেবিটেট। আৰু এইবোৰ ক'ত পোৱা যায়, এই প্ৰাকৃতিৰ মাজতে এইখিনি পোৱা যায়। ৱাইল্ড লাইফ ইজ কনচিডাৰ্ড এন ইম্পৰ্টেণ্ট পাৰ্ট অফ দিছ ইউনিভাৰ্ছ। যে ৱাইল্ড লাইফত এই বিশ্ব ব্ৰহ্মাণ্ডৰ এটা অংশ, গুৰুত্বপূৰ্ণ অংশ হিচাপে ধৰিব পাৰি। বাট এণ্ডেঞ্জাৰ্ড বাই হাণ্টিং এণ্ড এনক্ৰোচমেণ্ট অন দেয়াৰ নেচাৰেল হেবিটেট, মেনি স্পিচিছ অফ ৱাইল্ড লাইফ আৰ অন দ্য ভাৰ্জ অফ এক্সটিংচন। যে ইয়াত কি কৈছে, কিন্তু হাণ্টিঙৰ দ্বাৰা হওক বা চোৰাং চিকাৰীৰ দ্বাৰা হওক, বিভিন্ন কাৰণত কি হৈছে, এই যে যি আমাৰ বিভিন্ন ধৰণৰ ৱাইল্ড লাইফত যি যি জীৱ জন্তু বা ইনচেক্ট এইবিলাক পোৱা যায়, সেইবিলাক কি হৈছে, লাহে লাহে লুপ্ত পাই অৱস্থালৈ যাব ধৰিছে। দাস দেয়াৰ ইজ এ নিড ফৰ দ্য কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ। সেয়েহে আমি কি কৰিব লাগে, বন্যপ্ৰাণী সংৰক্ষণৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগে। এতিয়া পিছৰটো টপিকটো আছে ইম্পৰ্টেঞ্চ অফ ৱাইল্ড লাইফ, যে ৱাইল্ড লাইফৰ গুৰুত্ব। গড হেজ ক্ৰিয়েটেড ডিফাৰেণ্ট ক্ৰিয়েচাৰ্ছ অন দিছ আৰ্থ। যে ভগৱানে বিভিন্ন ক্ৰিয়েচাৰ্ছ এই পৃথিৱীত বনাইছে। ইচ এণ্ড এভৰি ক্ৰিয়েচাৰ পাৰফৰ্ম দেয়াৰ ৰোল টু মেইনটেইন দ্য ইক'চিষ্টেম অন দ্য আৰ্থ। ইয়াত কৈছে যে প্ৰত্যেকটো ক্ৰিয়েচাৰে কি কৰে, সিহঁতৰ এটা এটা নিজা ৰোল আছে, আৰু সেই ৰোলমতে কি কৰে, সিহঁতে মেইনটেইন কৰে, আমাৰ ইক'চিষ্টেমটো তেওঁলোকে মেইনটেইন কৰি ৰাখে। আৱাৰ ৱাইল্ড লাইফ অলছ' প্লেইজ এ ভাইটেল ৰোল ইন দিছ প্ৰচেছ। এই ৱাইল্ড লাইফটোৱে কি কৰে, এইটোৱে এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে এইটো প্ৰচেছত, অৰ্থাৎ ইক'চিষ্টেম প্ৰচেছটোত। উই কেন আণ্ডাৰষ্টেণ্ড দ্য ইম্পৰ্টেঞ্চ অফ ৱাইল্ড লাইফ ৱেন উই লুক এট দ্য ট্ৰী। যে আমি ইক'চিষ্টেমৰ গুৰুত্বটো বুজি পাওঁ যেতিয়া আমি এটা গছ দেখোঁ, বা গছক যেতিয়া দেখোঁ আমি তাৰ গুৰুত্ব আমি বুজি পাওঁ। দ্য ট্ৰীজ ৰিলিজ এ ছাফিচিয়েণ্ট এমাউণ্ট অফ অক্সিজেন টু দ্য এনভাইৰনমেণ্ট, চ' ডেট উই কেন গেট অক্সিজেন ইন দ্য এয়াৰ টু ব্ৰেথ ইন। ইয়াত কোৱা হৈছে যে গছে ছাফিচিয়েণ্ট এমাউণ্টৰ কি কৰে, অক্সিজেন এৰি দিয়ে, আৰু তাৰ দ্বাৰা আমি কি পাওঁ, আমি উশাহ ল'বলৈ তাৰ পৰা অক্সিজেন লাভ কৰোঁ। দ্য বাৰ্ডছ মেইনটেইন দ্য বেলেঞ্চ ইন দ্য গ্ৰ'থ অফ দ্য পপুলেশ্যন অফ ইনচেক্টছ। চৰাই সহায় কৰে পোক পতংগ ইত্যাদি সমান্তৰালভাৱে বংশবৃদ্ধিত সহায় কৰে। চ' দ্য ইম্পৰ্টেঞ্চ অফ ৱাইল্ড লাইফ নিডছ টু বি ফিল্ড উই শ্বুড ট্ৰাই টু প্ৰটেক্ট ৱাইল্ড লাইফ। সেয়েহে ইয়াৰ দ্বাৰা আমি বুজিব পাৰোঁ কিমান গুৰুত্ব আছে আমাৰ ৱাইল্ড লাইফৰ। সেয়েহে আমি কি কৰিব লাগে, আমি এই বন্য জীৱনক সংৰক্ষণ কৰাৰ চেষ্টা কৰিব লাগে। আমাৰ পিছৰ টপিকটো আছে যে হাউ টু প্ৰটেক্ট ৱাইল্ড লাইফ, আমি কেনেধৰণে বন্য জীৱন সুৰক্ষা কৰিব পাৰোঁ। উই হেভ ডিছকাছ এ লট অন প্ৰটেকশ্যন অফ ৱাইল্ড লাইফ। যে আমি বহুতো আমি ডিছকাছ কৰা হয় যে কেনেধৰণে আমি ৱাইল্ড লাইফটো বচাব লাগে, বাট দ্য কুৱেশ্যন এৰাইজ হাউ টু প্ৰটেক্ট ৱাইল্ড লাইফ। কিন্তু প্ৰশ্ন উদয় হয় যে আমি কেনেধৰণে এই বন্য জীৱন সংৰক্ষণ কৰিব পাৰোঁ। ফাৰ্ষ্ট অফ অল, উই হিউমেন বিয়িং নিড টু ফিল দ্য ইম্পৰ্টেঞ্চ অফ ৱাইল্ড লাইফ এণ্ড শ্বুড ষ্টপ ডেষ্ট্ৰয়িং ইট ফৰ আৱাৰ পাৰ্চনেল বেনিফিট। আমি প্ৰথমতে এই বন্য জীৱনৰ গুৰুত্ব বুজি উঠিব লাগে, আৰু তাৰপিছত কি কৰিব লাগে, এইবোৰ আমাৰ নিজৰ বেনিফিটৰ বাবে ধ্বংস কৰিব নালাগে। ছেকেণ্ডলি কি আছে, উই হেভ দ্য ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন লজ ইন ইণ্ডিয়া, বাট দিছ ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন লজ নিড টু বি ফ'ৰ্চ ষ্ট্ৰিক্টলি টু ছেফ গাৰ্ড দ্য ৱাইল্ড লাইফ। ইয়াত কি কৈছে, আমাৰ ইণ্ডিয়াত এই বন্যপ্ৰাণী সংৰক্ষণৰ এটা আইন আছে, আৰু সেই আইনটো কি কৰিব লাগে, ফ'ৰ্চ কৰিব লাগে ষ্ট্ৰিক্টলি, যাতে এই ষ্ট্ৰিক্টলিও সেই আইনটো পালন কৰা হয়। আৰু সেই আইনটোৰ দ্বাৰা কি হ'ব, এটা ছেফ গাৰ্ড পাব, কোনে, এই ৱাইল্ড লাইফে এটা ছেফ গাৰ্ড পাব, সুৰক্ষা কবচ হিচাপে তাক ব্যৱহাৰ কৰিব লাগে। এতিয়া নেক্সটটো আছে, থাৰ্ডলি, ছুপাৰষ্টিশ্যন ইন আৱাৰ ছ'চাইটি ইজ আনাডাৰ কজ অফ ৱাইল্ড লাইফ ডেষ্ট্ৰাকশ্যন। যে আমাৰ সমাজত যি অন্ধবিশ্বাস আছে, তাৰ দ্বাৰা কি হয়, এই বন্যপ্ৰাণী ধ্বংস হোৱা দেখা যায়। ৰিমুভেল অফ ছুপাৰষ্টিশ্যন ফ্ৰম দ্য ছ'চাইটি ইজ ৰিকুৱাৰ্ড ফৰ কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ। আমি যদি বন্যপ্ৰাণী সংৰক্ষণ কৰিব আছে, তেন্তে আমি কি কৰিব লাগিব, এই অন্ধবিশ্বাসসমূহ সমাজৰ পৰা আঁতৰাব লাগিব। এগেইন, নেশ্যনেল পাৰ্ক, ৰিজাৰ্ভ ফৰেষ্ট, ৱাইল্ড লাইফ চেঞ্চুৰী কেন বি ছেট আপ টু প্ৰটেক্ট ৱাইল্ড লাইফ। যে আমি বন্যপ্ৰাণী সংৰক্ষণ কৰিবলৈ কি কি কৰিব পাৰোঁ, নেশ্যনেল পাৰ্ক বনোৱাব পাৰোঁ, ৰিজাৰ্ভ ফৰেষ্ট বনাব পাৰি, বা ৱাইল্ড লাইফ চেঞ্চুৰী গঢ়ি তুলিব পাৰি, যাতে এই বন্যপ্ৰাণীখিনি সংৰক্ষণ কৰিব পাৰি। আমাৰ লাষ্ট টপিকটো হৈছে কনক্লুজন টু ৱাইল্ড লাইফ চেঞ্চুৰী আছে। কৈছে ইয়াত যে আমি সামৰণি কথা কৈছে, যে ইট ইজ হাই টাইম টু ছেভ অৰ প্ৰটেক্ট ৱাইল্ড লাইফ ফৰ দেয়াৰ ফিউচাৰ এক্সিষ্টেঞ্চ। যে ভৱিষ্যতেও যাতে এই বন্যপ্ৰাণী সংৰক্ষণ হৈ থাকে, অৰ্থাৎ এই বন্যপ্ৰাণীসমূহ
পোৱা যায় তাৰ বাবে আমি কি কৰিব লাগে বন্যপ্ৰাণীসমূহ সংৰক্ষণ কৰিব লাগে বিচাইজ দ্য গভৰ্ণমেণ্ট লজ বোথ গভৰ্ণমেণ্ট এণ্ড নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন শ্বুড টেক ষ্ট্ৰিক্ট ষ্টেপ ফৰ দ্য কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ যে গভৰ্ণমেণ্টে বনোৱা লৰ উপৰিও গভৰ্ণমেণ্টে হওক বা নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনো হওক সকলোৱে মিলি কি কৰিব লাগে এটা ষ্টেপ ল'ব লাগে যাতে এই বন্যপ্ৰাণীসমূহ সংৰক্ষণ কৰিব পাৰি এলং উইথ দ্য গভ এফৰ্ট এৱাৰনেছ এণ্ড কোঅপাৰেশ্যন অফ পিপুল আৰ নিডেড ফৰ দ্য কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ ইন ইণ্ডিয়া ইয়াত কৈছে যে গভৰ্ণমেণ্টৰ এফৰ্ট এৱাৰনেছটো আছে তাৰ লগতে কি কৰিব লাগে কোঅপাৰেশ্যন অফ পিপুল যে মানুহবিলাকো কোঅপাৰেট কৰিব লাগে তো নিডেড ফৰ দ্য কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ ইন ইণ্ডিয়া যে ইণ্ডিয়াত আমাৰ ভাৰতত যে কি কৰিব লাগে বন্যপ্ৰাণী সংৰক্ষণৰ বাবে মানুহ আগবাঢ়ি আহিব লাগে পিপুল নিড টু ন' দ্য ইম্পৰ্টেঞ্চ অফ দিজ ভেলুৱেবল নেচাৰেল ৰিচোৰ্চেছ ইয়াত কৈছে মানুহে যি আমাৰ ভেলুৱেবল প্ৰাকৃতিক সম্পদ আছে সেই সম্পদৰ কথা বুজি উঠিব লাগে ৱাইল্ড লাইফ ইজ এন ইণ্টিগ্ৰেল পাৰ্ট অফ আৱাৰ নেচাৰেল হেৰিটেজ আমাৰ যি ঐতিহ্য আছে ৰাষ্ট্ৰীয় ঐতিহ্য আছে সেইটো ৱাইল্ড লাইফৰ এটা ইণ্টিগ্ৰেল পাৰ্ট যে ৱাইল্ড লাইফটো হৈছে এটা একে অবিচ্ছিন্ন অংগ ডাজ উই শ্বুড প্ৰটেক্ট ৱাইল্ড লাইফ ফৰ আৱাৰ ফিউচাৰ জেনেৰেশ্যন সেয়েহে আমি ভৱিষ্যতৰ প্ৰজন্মৰ বাবে আমাৰ বন্যপ্ৰাণী সংৰক্ষণ কৰাটো উচিত এইখিনি আছিলে আজি আমাৰ ডিছকাছ কৰিবলগীয়া ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ ওপৰত এখন এছে তোমালোকে এইখন এছে তোমালোকে প্ৰয়োজন অনুসৰি লিখি ল'বা আৰু যিহেতু এইখন এছে বহু বছৰ অহা নাই গতিকে কিজানি এইবছৰ আহিবও পাৰে গতিকে তোমালোকে এইটো গুৰুত্ব সহকাৰে লৈ এছ এখন অধ্যয়ন কৰিবা গতিকে আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ কিপ ৱাচিং ইউ কেন লাৰ্ণ